Hey guys, welcome back to my channel. আমি সকলোৱে জানো যে 1947 চনৰ আজিৰ দিনটোতে আপোনাৰ ভাৰতবৰ্ষখন ব্ৰিটিছৰ হাতৰ পৰা স্বাধীন হৈছিল আৰু স্বাধীন হওঁতে আমাৰ অসমৰ বহুত বীৰাংগনা আছিল বহুত শহীদ আছিল তাৰ ভিতৰত কনকলতা বৰুৱা অন্যতম মহিলা আপোনালোকে হয়তো কনকলতা বৰুৱাৰ বিষয়ে জানে মই আকৌ আপোনালোকক নতুনকৈ কোৱাৰ একো প্ৰয়োজন নাই আপুনি গুগলত চাৰ্চ কৰিলে বা ইউটিউবত বহুত ভিডিঅ' বনোৱা আছে মুভিও বনোৱা আছে তেওঁৰ ওপৰত আপোনালোকে চাই ল'ব পাৰিব তো আজি আমি যাম কনকলতা বৰুৱাই কোনখন থানাত শ্বহীদ হৈছিলে সেই থানাখন দেখাম আপোনালোকৰ কনকলতা বৰুৱাৰ ঘৰলৈ যাম তাৰ ঘৰৰ বৰঙাবাৰীত থকা মূৰ্তিটো দেখাম আজি অলপ বেলেগ ধৰণৰ ভিডিঅ'টো হ'ব তেওঁ ঘৰত গৈ কথা পাতিম ঘৰত কোন কোন আছে ভিডিঅ'টো আপোনালোকে লাষ্টলৈ চাওক ভাল লাগিলে লাইক কমেণ্ট কৰিব শ্বেয়াৰো কৰিব যোন যোন নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰিব তো ব'লক এতিয়া আমি যাওঁ আমি আহি পালোঁ এতিয়া এখন গহপুৰ টাউন হয় তাৰপৰা আমি এতিয়া যাম থানালৈ যোনখন থানাত আপোনাৰ কনকলতা শ্বহীদ হৈছিলে 1942 চনৰ আপোনাৰ 20 ছেপ্টেম্বৰ তাৰিখে তো সেই থানাখনো দেখাম আপোনালোকক তাৰ ওচৰতে কনকলতা মূৰ্তি আছে আজি মাহত মানুহ বহুত ওলাইছে এয়া চাওক গাড়ীবিলাকত আপুনি ফ্লেগ লৈ পেলাই চবেই 15 আগষ্ট আজি স্বাধীনতা দিৱস চবেই উদযাপন কৰি আছে চবৰ গাড়ী আগফালে বাইকত আমি আহি পাই গ'লোঁ এইখন গহপুৰ থানাখন এতিয়া সোমাই যাম ভিতৰলৈ এইখন থানা এইখন থানাতে আপোনাৰ কনকলতাৰ শ্বহীদ হৈছিলে আৰু পুৰণা থানাখন আপোনাৰ এইখন তাকে আজি 15 আগষ্টৰ কাৰণে আপোনাৰ গেটখন খুলি থৈ দিছে মানুহ সোমাবৰ কাৰণে আৰু এইখনে সেইখন থানাখন এইখনে গহপুৰৰ ঐতিহাসিক থানা এইখনে যোনখনৰ 1942 চনৰ আপোনাৰ 20 ছেপ্টেম্বৰ তাৰিখে কনকলতা বৰুৱা ইয়াতে শ্বহীদ হৈছিলে আৰু তেওঁৰ লগতে মুকুন্দ কাকতি তেখেতো শ্বহীদ হৈছিলে এইখনে থানাখন এইখন থানাতে পতাকা উত্তোলন ব্ৰিটিছৰ পতাকা আঁতৰাই পেলাই ভাৰতীয় পতাকা উত্তোলন কৰিব আহোঁতেই কনকলতা শ্বহীদ হৈছিলে চাওক গহপুৰ ঐতিহাসিক আৰক্ষী থানা 1902 চনত 1902 চনত আপোনাৰ তেতিয়া ব্ৰিটিছৰ ৰাজত্বত আছিলে তাৰপিছত আপোনাৰ 1942 চনৰ ব্ৰিটিছৰ পতাকা আঁতৰাই পেলাই কনকলতা বৰুৱাই আৰু মুকুন্দ কাকতিয়ে দুইজন আপোনাৰ গান্ধী আন্দোলনৰ মেইন প্ৰধান সদস্য আছিল তেওঁলোক দুইজন আৰু তেওঁলোকৰ নেতৃত্বতে এইখন থানাতে ব্ৰিটিছৰ পতাকা আঁতৰাই পেলাই ভাৰতীয় পতাকা উত্তোলন কৰিব ধৰোঁতে চিপাহী বগাই কছাৰী গুলীত কনকলতা বৰুৱা ঢলি পৰে আৰু তাক বচাবলৈ মুকুন্দ কাকতি আগবাঢ়ি অহাৰ ফলত তেওঁৰ হাততো গুলী লাগে আৰু এইখন থানাৰ সন্মুখতে দুইজন শ্বহীদে নিজৰ প্ৰাণ আহুতি দিয়ে আপোনালোকে দেখিলে এতিয়া আমি যাওঁ মূৰ্তিটোৰ ওচৰত কনকলতা আৰু মুকুন্দ কাকতিৰ আপোনাৰ মূৰ্তি বনাই ৰাখিছে এটা ব্ৰঞ্জৰ আমি এতিয়া আপোনালোকক সেইটো দেখাই আছোঁ ৰ এয়া এইটো চাওক কনকলতা আৰু মুকুন্দ কাকতিৰ প্ৰতিমূৰ্তি ব্ৰঞ্জৰ ইয়াত বনাই ৰাখিছে তেওঁলোকৰ চিনস্বৰূপে তেওঁলোকৰ স্মৃতিত তেওঁলোকে গহপুৰ থানাৰ সন্মুখতে যেতিয়া শ্বহীদ হৈছিলে তো তেওঁলোকৰ ইয়াৰ স্মৃতিস্বৰূপে বনাই ৰাখিছে ৰ ব'লক এতিয়া ভিতৰলৈ সোমাই যাওঁ তো ৰাতিপুৱাৰ পৰা চব আহি শ্ৰদ্ধাঞ্জলি দি আছে তেওঁলোকক আমিও শ্ৰদ্ধাঞ্জলি দিওঁ তাৰপৰা আমি যাম কনকলতা আৰু মুকুন্দ কাকতিৰ বৰঙাবাৰীস্থিত বাসগৃহত এইটো চাই লওক ব্ৰঞ্জৰ মূৰ্তিটো চাওক ইমান ধুনীয়াকৈ বনাই ৰাখিছে তেওঁলোকৰ চিনস্বৰূপ আপোনালোকে দেখিলে এইটো এতিয়া আমি যাম কনকলতা বৰঙাবাৰীত থকা বাসগৃহলৈ আৰু তাত গৈ পেলাই তেওঁ এতিয়া কেনেকৈ আছে কি অৱস্থাত আছে এইবিলাক কথা জানিম ভালকৈ তাতো এটা মূৰ্তি আছে বৰঙাবাৰীত সেইটো দেখাম আপোনালোকক তো বলক এতিয়া আকৌ বৰঙাবাৰীলৈ আমি গৈ আছোঁ বলক বলক চাওক 40তকৈ বেছি স্পীডত যোৱা নাই নতুন ৰুল উলিয়াই দিছে 40তকৈ ওপৰত গ'লে আপোনাৰ 2000 টকা ফাইন য'ত ত'ত ৰখি আছে আপোনাৰ পুলিচ তো আমি 40তকৈ স্পীডত যোৱা নাই অলপ গৈছোঁ আৰু মনে মনে যদি ক'ৰবাত পাওঁ কমাই দিম আমি আহি পালোঁ বৰঙাবাৰী আৰু স্পীড ব্ৰেকাৰ হয়তো দেখিছে চাগে আপোনালোকে ফ্লেগখন উৰি আছে আমাৰ কনকলতা মূৰ্তিটো তাতে আছে আৰু আমি তাতে গৈ আছোঁ এতিয়া বাইকগাড়ীখন ৰাখি লওঁ ফাৰ্ষ্টতে ছাইডত এইটো চাওক মূৰ্তিটো এইটো আমি ইয়াতো সোমাম বৰঙাবাৰীত থকা এইটো মূৰ্তিটো মই যোনটো আপোনালোকৰ কথা কৈ আছিলোঁ আৰু এতিয়া এই মূৰ্তিটো দেখাম আপোনালোকক গাড়ীখন ফাৰ্ষ্টতে ৰাখি লওঁ ৰ'ব এইটো এই মূৰ্তিটো আপোনাৰ আগত গহপুৰত আছিলে কিন্তু গহপুৰত যেতিয়া ব্ৰঞ্জৰ মূৰ্তিটো বনাই দিলে তেতিয়া এইটো ইয়াত লৈ আহিলে উঠাই পেলাই বৰঙাবাৰীত তেওঁৰ জন্মস্থানত তো ব'লক আমি ভিতৰৰ পৰা সোমাই চাওঁ
এইটোৱে কনকলতা সেই মূৰ্তিটো যোনটো বৰঙাবাৰীত আগত যোনটো গহপুৰত আছিলে এতিয়া আনি পেলাই আপোনাৰ ইয়াতে বৰঙাবাৰীত বহালে মূৰ্তিটো আমি এতিয়া ঘৰলৈ যাম তো এইফালে ঘৰলৈ যায় তো ঘৰত গৈ পেলাই আপোনালোকক দেখাই আছোঁ গোটেইখিনি ঘৰত কেনেকৈ আছে কোন আছে কি পৰিস্থিতিত আছে আগত আছে ঘৰটো বেয়া বেছি দূৰ নহয় আমাক ঋষিৰ ৰাস্তাটো দেখাই আছে ঋষিৰ জেঠাইক আছিলে কনকলতা বৰুৱা কিন্তু সেই কেমেৰা আগত ওলাবলৈ প্ৰব্লেম পাইছে অলপ বলক তো 1924 চনৰ আপোনাৰ 22 ডিচেম্বৰ তাৰিখে এই ঘৰটোতে কনকলতা বৰুৱাৰ জন্ম হৈছিলে এতিয়া আগতেতো আপোনাৰ সৰুকৈ আছিলে ঘৰটো এতিয়া বনাইছে আৰু তেওঁলোকে তো এইটোৱে চাওক ঘৰটো আপোনালোকে লিখা আছে শ্বহীদ কনকলতা কুটিৰ বঙাবাৰী শোণিতপুৰ তো এইটো ঘৰতে কনকলতা বৰুৱাৰ জন্ম হৈছিলে বলক ভিতৰলৈ সোমাই যাওঁ এয়া কনকলতা বৰুৱাৰ এয়া ফটো এইটো গুৱাহাটীৰ কোনোবা এজন আৰ্টিষ্টে অংকন কৰি দিছে তেওঁলোকক আৰু যিহেতু তেওঁ 18 বছৰ বয়সতে শ্বহীদ আছিল তেওঁৰ একো ফটো নাই কেমেৰা নাছিল তেতিয়া আৰু এইবিলাক তেখেতলোকে পোৱা কিছুমান চিন আৰু ইয়াতে কনকলতা বৰুৱাৰ ফটো মূৰ্তি পৰা মৰা ফটো এইবিলাক তেওঁলোকে জমা ৰাখিছে জমা কৰি পেলাই আৰু এই তেওঁলোকে পোৱা কিছুমান চাৰ্টিফিকেট এইবিলাক বহুত বস্তু আছে এনেকৈ আপোনালোকে আহিলে চাব পাৰিব ঘৰতে তেওঁ ৰাখি থোৱা তেওঁলোকক দিয়া কিছুমান বস্তু আছে তো আমি এতিয়া কনকলতা বৰুৱাৰ ঘৰত বহি আছোঁ নিজকে কিবা নাৰ্ভাছ লাগি গৈছে অলপ তেওঁৰ ভতিজাক আছে তেওঁৰ ককায়েকৰ ল'ৰা আছে আমি তেখেতৰ লগতো কথা পাতি আপোনালোকক গোটেইখিনি দেখাই আছোঁ বসন্তদাহঁতে ভিডিঅ' কৰি আছে ঋষি আছে আমাৰ জেঠাইক তোমাৰ জেঠাই জেঠাইক আপোনালোকক কনকলতা বৰুৱাৰ এতিয়া ৰিহা এখন আছে তেওঁ নিজে পোৱা ৰিহা এখন আছে এইখন আমি দেখাব তেওঁ আমি আপোনালোকক দেখাই আছোঁ বিভাগ কনকলতা বৰুৱাই পৰিধান কৰা ৰিহা 1942 চনত তেখেতৰ মানে যেতিয়া 15 বছৰ 16 বছৰ কয় আৰু মানে শ্বহীদ হওঁতেনে তেতিয়া সেই সময়তে তেওঁ নিজে বৈছিল আগে পিছে আৰু তেওঁ এভাগ পৰিধানো কৰিছিল নিজে পৰিধানো কৰিছিল এভাগ তেতিয়া পৰিয়ালৰ মানুহে ঘৰতে ৰাখিলে আৰু তো এইখন চাওক কনকলতা বৰুৱাই নিজে পৰিধান কৰা আপোনাৰ ৰিহা তেওঁ এখন নিজে প্ৰস্তুত কৰিছিল আৰু নিজে বনাইছিল আৰু নিজে পিন্ধিছিলোঁ পিন্ধিছিলে হয় দিছে তেতিয়াৰ পৰা অলপ বেয়া হৈ গৈছে নিগনিয়ে কাটি দিছে বহুত দিন হৈ গ'ল বহুত বছৰ হৈ গ'ল এইখন থকা তেওঁ এতিয়াও তেওঁলোকে এখন সযতনে ৰাখি থৈ দিছে তেওঁৰ চিনস্বৰূপে লাষ্ট চিনস্বৰূপে আৰু তাৰ এটা গিলাচো আছে তেওঁৰ পানী খোৱা গাখীৰ খোৱা এটা গ্লাছ আছে গ্লাছটো মই আপোনালোকক ফটোত দেখাই দিম তো এইখন চাই লওক কনকলতা বৰুৱাই নিজে পৰিধান কৰা ৰিহা আৰু নিজৰ হাতেদি তেওঁ এখন বৈ উলিয়াইছিলে আৰু আপোনালোকে যে দেখি আছে গ্লাছটো এইটো কনকলতা বৰুৱাই নিজে পানী খোৱা আৰু গাখীৰ খোৱা এইটো গ্লাছ আছিলে চব আৰু আমি এতিয়া কথা পাতিম কনকলতা বৰুৱাৰ পৰিয়ালৰ এজন সদস্য তেওঁৰ ভতিজাকৰ ওপৰত তেওঁৰ পৰা জানো কিছুমান কথা আহক আপোনালোকে সকলোৱে শুনক কি কি কয় তেওঁ নমস্কাৰ মোৰ নামটো অভিজিৎ বৰুৱা আপুনি কনকলতা বৰুৱাৰ ভতিজাক ভতিজাক হয় আৰু কনকলতা বৰুৱাৰ টোটেল ল'ৰা মানে সম্বন্ধীয় পৰিয়াল হয় কনকলতাই ডাঙৰ হয় ছোৱালী দুজনী আৰু ল'ৰা চাৰিজন কনকলতা বৰুৱাৰ তলত এগৰাকী ছোৱালী এগৰাকী ল'ৰা তাৰপিছত এগৰাকী আকৌ ছোৱালী আকৌ এগৰাকী ল'ৰা আৰু দুগৰাকী ল'ৰা একেবাৰে আমাৰ সৰ্বকনিষ্ঠ মোৰ দেউতাই সৰু আৰু এইখন হৈছে জন্মস্থান জন্মস্থান আৰু এই ঘৰ গৃহভাগেই মানে আমি কৰা যি কৰিছোঁ অলপ মডিফাই কৰিছোঁ আৰু এইভাগ জন্মস্থান তেতিয়া 42 চনত অলপ ভাবি জংঘল পুখুৰী মানে জুপুৰীৰ নিচিনা ঘৰ আছিলে আৰু তেতিয়া 42 চনৰ আপোনাৰ 20 ছেপ্টেম্বৰ তাৰিখে তেওঁ শ্বহীদ হৈছিলে 42 চনৰ 20 ছেপ্টেম্বৰ 1942 চনৰ 20 ছেপ্টেম্বৰ শ্বহীদ দিব আৰু লগতে মুকুন্দ কাকতিও হয় আৰু সেই কনকলতা মুকুন্দ কাকতিৰ লগতে ঢেকীয়াজুলি 12 গৰাকী শ্বহীদ ঢেকীয়াজুলি হাইছ আছিলে 12 গৰাকী আমাৰ গহপুৰ 2 গৰাকী আৰু মুক্তিযোদ্ধাবিলাকতো এতিয়া আছেই ক'ৰবাত ক'ৰবাত আৰু আপোনালোকেতো জীয়াত সেইটো তো শ্বহীদ চৰকাৰৰ ফালৰ পৰা শ্বহীদসকলক যিমানখিনি হেৰি কৰিব লাগে আপোনালোকে সিমানখিনি সুবিধা পাইছেনে সুবিধা হিচাপে একেবাৰে নাই পোৱা বুলি ক'লেও ভুল হ'ব তাৰমানে পাইছোঁ বুলি ক'লেও গৃহভাগ সংৰক্ষণৰ কাৰণেও চৰকাৰৰ ওচৰত লাগি আছোঁ চাপ'জ এইভাগ 1962 চনৰে ঘৰ পকা কোটাৰ ঘৰ আপোনালোকে গৃহভাগ দেখিছিল একদম অৰিজিনেল ঘৰ পিছত আমি পিছফালে অকণমান নিজে মডিফাই কৰিছোঁ ঘৰবিলাক পকা কোটাৰ ঘৰ এই ঘৰ এইবিলাক ইকৰাৰ বেৰ তলত হাফ ৱাল এইবিলাক ফাট মেলিছে আৰু আপোনাৰ এইটো 62 চনৰ ঘৰ তেতিয়া মানে ঘৰটো ফাট মেলিছে আৰু ভূমিকম্প চুমিকম্প ডাঙৰ ভূমিকম্প আহিলে অলপ ভয়ো লাগি থাকে কিন্তু চৰকাৰৰ ওচৰত আবেদন কৰিছোঁ জনপ্ৰতিনিধিও আহিছে আমাৰ ঘৰলৈ জনপ্ৰতিনিধিকো জনাইছোঁ চৰকাৰৰ ওচৰতো জনাইছোঁ কমচে কম ঘৰ গৃহভাগ জন্মস্থানভাগ অলপ সংৰক্ষণ কৰক হেৰিটেজ চাইট কৰক তেওঁলোকে কাৰণ যিহেতু
আগন্তুক সময়খিনি নতুন প্ৰজন্মখিনিয়ে জানিব লাগে এইবিলাক বিষয়ে বহুত খুব দৰকাৰ বহুত অজ্ঞাত জ্ঞাতই নহয় বহুত ল'ৰা ছোৱালীয়ে নাজানে কনলতাৰ মৃত্যু দিনটো নাজানে জন্মদিনটো নাজানে এতিয়া জন্ম দিৱসটো আমি 22 ডিচেম্বৰত ইয়াত পাতি আহিছোঁ প্ৰতি বছৰে 22 ডিচেম্বৰ দিনটো কনকলতাৰ জন্মদিন সেইটো কাৰণে জন্মদিনটো আনকি বহুত বৰমূৰীয়াসকলেও জনা নাছিলে যে জন্মদিন 22 ডিচেম্বৰত পৰে আমি যেতিয়া আৰম্ভ কৰিছোঁ আগতে অনুষ্টুপীয়াকৈ কৈছিলোঁ এতিয়া এই দুবছৰ তিনিবছৰ পৰা অলপ মানে আনুষ্ঠানিকতা এটা ৰাখিছোঁ দল সংগঠন বা আমাৰ আশায়ী ব্যক্তিসকলক মাতি আমি কৰোঁ প্ৰতিমূৰ্তি আৰু সমাধিস্থল শ্ৰদ্ধাঞ্জলি নিজৰ গৃহতেই মানে প্ৰতি বছৰ 22 ডিচেম্বৰ কিন্তু সেইবিলাকৰ কথা অলপ দুখ লাগে কাৰণ বহুত ল'ৰা ছোৱালীয়ে মানে কোনোটা আদৰ্শটো সেই আদৰ্শটো আচলতে সমাজত বা আমাৰ মানে অসমত বা ভাৰতবৰ্ষতে এইটো অলপ জিলিকি ৰক কাৰণ ভাৰতবৰ্ষৰ বিভিন্ন স্থানত কনকলতাৰ ওপৰত বহুত প্ৰগ্ৰেম হৈছে আমাক মাতিছে দেউতাহঁতো গৈছে মই যোৱা বছৰ নেতাজী উৎসৱত উৰিষ্যা পৰা আহিছোঁ এই উৰিষ্যা ফটো চটো আছে আপোনালোকক নেতাজী উৎসৱ 17-21 জানুৱাৰীৰ ভিতৰত পাতিছিলে কাৰণ বাহিৰত ইমান সমাদৰ অসমৰ সমাদৰটো কম আৰু কনকলতাৰ নামত আপোনাৰ এতিয়া কিবা কিবি দুই এপদ চৰকাৰে কৈছে কনকলতাৰ আপোনাৰ চিভিল হস্পিটেল আছে কনকলতাৰ আমাৰ গহপুৰ সমষ্টিটো যথেষ্টখিনি আছে তেজপুৰ কনকলতা চিভিল হস্পিটেল গুৱাহাটীত কটন কনকলতাৰ কটন কলেজ হোষ্টেল আছে নেকি আৰু তেনেকৈ বহুত জেগাত আকৌ আপোনাৰ ছাবমেৰিন এখনৰ নাম ছাবমেৰিন এখনটো দেউতাতে উন্মোচন কৰিছিলে 97ত আৰু সেই ছাবমেৰিনখন কিবা কাৰণত মানে গুপ্ত হৈ গৈছিলে আকৌ ছাবমেৰিনখন নেভিয়ে কোনোবা এটা এজেঞ্চি হতুৱাই ছাবমেৰিনখন আকৌ সেইদিনাখন মানে ইনগ্ৰেট কৰিছে সেইখন কনকলতা উপকূল বাহিনী জাহাজ কনকলতা বৰুৱা মানে জাহাজ বুলি নামাকৰণ কৰিছে এখন যুদ্ধৰ জাহাজ সেইটো কাৰণে সেই তেনেকুৱাবিলাক কাৰণে আমাৰ কাৰণেই ভাল লাগে অকল কনকলতা বৰুৱা অকল আমাৰ কাৰণে আমাৰে হৈ থকা নাই এতিয়া গোটেই অসমৰ কাৰণে আইডল সেই হিচাপে চাবলৈ গ'লে তেওঁলোকে অকণমান ভালকৈ চৰকাৰে গুৰুত্ব দিব লাগে আৰু মোৰ এতিয়াও আশা যে চৰকাৰে এই বিষয়ে অলপ মানে গুৰুত্ব দিব বা আগত মানে আহি থকা দিনখিনিত যথেষ্টখিনি আমাক পৰিয়ালক সকাহ দিব কিবা কিবি কৰিবলৈ কনকলতাৰ নামত 15 আগষ্টত কোনোবা বেলেগ আহেনে মানুহ আপোনালোকৰ ঘৰলৈ চৰকাৰৰ প্ৰতিনিধি চৰকাৰৰ প্ৰতিনিধি এনেই 15 আগষ্ট বুলি নহয় 15 আগষ্টত আমাক নিমন্ত্ৰণ দিয়ে সেইটো কাৰণে ইয়াত জনপ্ৰতিনিধি 15 আগষ্ট বুলি নহয় তাৰ আগত আহিছে দুবাৰ তিনিবাৰমান আহিছে জনপ্ৰতিনিধিয়ে খবৰ কাটি লৈ থাকে আমাক আৰু পৰিয়ালক খবৰ কাটি লৈ থাকে আমিও জনাইছোঁ আৰু চৰকাৰৰ ওচৰত আবেদন কৰিবলৈ তেখেতক আমি এটা আহ্বানো কৰিছোঁ আৰু তেখেতৰ ফালৰ পৰা এতিয়া সহায়টো পালে আমি ভাল পাম আৰু বা আমাৰ মুখ্যমন্ত্ৰী নতুন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যদি অকণমান গুৰুত্ব সহকাৰে লয় বিশেষকৈ কনকলতা বুলি ক'লে সৰ্বকনিষ্ঠ গোটেই ভাৰতবৰ্ষৰ বুলি ক'লেও ভুল নহয় অসমৰ সৰ্বকনিষ্ঠ শ্বহীদ আৰু ভাৰতবৰ্ষৰ সৰ্বকনিষ্ঠ শ্বহীদ বুলি কয় একচিনি এতিয়া সেইটো কাৰণে মানে আমাৰ ৰাইজৰ কাৰণে এইটো এটা ডাঙৰ গৌৰৱৰ বিষয় অসমৰ কাৰণে গৌৰৱৰ বিষয় কিন্তু বহুত জেগাত এতিয়া কনকলতাৰ মানে আপোনাৰ হিষ্ট্ৰীটো বহুতে নাজানে কনকলতাৰ পৰিচয়টো বহুতে নাজানে কিন্তু অসমত এতিয়া অসমৰ বিভিন্ন জেগাৰ পৰা মানুহ আহিছে কনকলতাৰ বিষয়ে ডাটাবিলাক লৈছে আমি দিছোঁ কাৰণ এই ঘৰখন ৰাইজৰ ঘৰ পদতোলা ইয়াত হৈয়ে থাকে ৰাইজৰ সেইটো কাৰণে আহি থকা দিনখিনিত মানে কি ৰাইজৰ পদতোলাই আমাৰ আশীৰ্বাদ অসমৰ 29 গৰাকী স্বাধীনতা সংগ্ৰামৰ শ্বহীদ আমাৰ ডাটাটো আছে আৰু 1942ত শ্বহীদ পৰিয়াল কল্যাণ সমিতি বুলি এটা সংগঠন আছে আমাৰ আৰু তাৰো মানে মই বিষয়বাবতো আছোঁ সভাপতিজন আপোনাৰ ঢেকিয়াজুলি যিহেতু হাইষ্ট শ্বহীদ হৈছিলোঁ 22-12 গৰাকী তাৰে এগৰাকী ঢেকিয়াজুলি সভাপতি আৰু মই সম্পাদক হিচাপে দায়িত্ব পালন কৰি আছোঁ আমাৰ চৰকাৰৰ ওচৰত বহুতখিনি ডিমাণ্ডো আছে ইমান মানে কনকলতা বৰুৱা বা আমাৰ যিখিনি 18 গৰাকী শ্বহীদ স্বাধীনতা সংগ্ৰামত 18 গৰাকী শ্বহীদৰ ওপৰত কনকলতা বৰুৱাৰ পৰা আদি কৰি মুকুন্দ কাকতিৰ পৰা আদি কৰি ঢেকিয়াজুলি কোমলী দেৱীৰ পৰা মণিয়াম কোচৰ পৰা আদি কৰি ঢেৰ যিখিনি শ্বহীদ কুশল কোঁৱৰ মানে পাঠ্যপুথিত সন্নিৱিষ্ট কৰিব লাগে হয় স্কুলৰ পাঠ্যপুথিত সন্নিৱিষ্ট কৰিব লাগে যিহেতু চৰকাৰে এতিয়া আমাৰ স্কুলৰ একা নতুন একাডেমি শিক্ষা শিক্ষাবৰ্ষৰ নতুন একাডেমি চৰকাৰে যদি সেইটো গুৰুত্ব সহকাৰে লয় তেতিয়াহ'লে মই ভাবিছোঁ উঠি অহা যিখিনি ছাত্ৰ ছাত্ৰী তেওঁলোক বহুত উপকৃত হ'ব এই বিষয়ে গম পাব সেইটো এটা আমাৰ মানে পৰিয়ালৰ ফালৰ পৰাই হওক বা আমাৰ শ্বহীদ পৰিয়াল কল্যাণ সমিতিৰ ফালৰ পৰাই হওক এটা চৰকাৰলৈ অনুৰোধ আৰু যিবিলাক আমাৰ ডাঙৰ ডাঙৰ ইয়াত প্ৰতিষ্ঠান আছে ছাপ'জ এতিয়া কিছুমান বিধানসভাতো আমাৰ কেনেকুৱা ধৰণৰ মানে প্ৰশ্ন হৈছে যে বিধানসভাটো অসম বিধানসভাটো যাতে কনকলতাৰ নামত মানে যি 29 গৰাকী শ্বহীদৰ নামত কিবা কিবি এটা এটা কক্ষ হ'ব লাগে নিয়ম নামাকৰণ নাম এইটো কনকলতা কক্ষ এইটো মুকুন্দ কাকতি কক্ষ তেওঁলোকে মানে কি বস্তুটো অলপ আমাৰ যিহেতু অসমৰ আইডল 29 গৰাকী শ্বহীদ সেই 29 গৰাকী শ্বহীদক লৈ পেলাই তেওঁলোকে বহুতখিনি এইখিনি কৰিব লাগে নিয়ম আৰু তেতিয়া মানে আহি থকা সময়খিনিত মানে নতুন ল'ৰা ছোৱালীখিনি নতুন প্ৰজন্মই বহুতখিনি উপকৃত হ'ব কাৰণ এতিয়া কনকলতাৰ বিষয়ে জনাটো খুবেই দৰকাৰ তেওঁ যিখিনি ত্যাগ কৰিলে কাৰণ তেওঁ মৃত্যুটো মানে ইচ্ছা মৃত্যু তেওঁ জানে 1942 চনৰ 20 ছেপ্টেম্বৰ তেওঁ মৰিমেই গুলি খামেই
সেই কারণে আগবাড়ি পতাকাখন লৈ গৈছিল কারণ সেই আজিকালি যুগত খুব কম আছে তাৰমানে কারণ গুলি করবই কারণ কনকলতা বয়স কম তেতিয়া আর সেই জ্যোতিপ্রসাদ আগরওয়ালা নেতৃত্ব যে মৃত্যু বাহিনী গঠন হয়েছিল সেই মৃত্যু বাহিনীর কনকলতা স্থান নাছিল কারণ বয়সটার কারণে কারণ কনকলতার জোর জবরদস্তি নামটো সুমুয়াই লৈছিল কারণ মই দেশের কারণে মরবলে কারণ ব্রিটিশের গহপুর থানার পর ব্রিটিশের পতাকাখন নমাই আমার কংগ্রেসের পতাকা হ্যাঁ আমার রাষ্ট্রীয় পতাকাখন আমার তাত উঠোৱাৰ যি পরিকল্পনা কনকলতা হোক মুকুন্দ কাকতি হোক যিখিনি মুক্তিযোদ্ধা হ্যাঁ সেইটো কিন্তু একটা ডাঙর গৌরব আমার কারণে আর ইচ্ছা মৃত্যুটা সেইটো কারণে তেনেকুৱা ইচ্ছা মৃত্যু খুব কম আছে কারণ মরিম করিম আর মরিম এই দুটা স্লোগান লয়ে গেছিল স্লোগানটো এই সমদলটো সেইটো কারণে মই ভাবো এনেকুৱা ধরনের অল্প আদর্শ কনকলতার বিষয়ে জানাতো দরকার লালিখিনি আগবহায় অনাতো স্কুলের ছাত্র ছাত্রীসকলে জানাতো দরকার কনকলতার পরিচয়টা অকল গৃহখনে হয়ে থাকবে না কনকলতার জীবনীটা ভালকে জানিব লাগে কারণ সেইখিনি বস্তু মোৰ ফালৰ পৰা এটা অনুরোধ মই সরকারলে মোৰ অনুরোধ আমার নতুন মুখ্যমন্ত্রী দক্ষ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আমার এই শহীদ পরিয়ালের জন্মগৃহলে কনকলতা বৰুৱাৰ জন্মগৃহলে এবার যাতে আগমন হয় আর আমিও আশাবাদী যাতে এই আগমনে আমাক বহুত গৌরবান্বিত করব আর কনকলতার উপর যেখানে জ্ঞান আছে আর মানে বহুতখিনি আগবাই লৈ যাব বলে আমার শহীদ পরিয়ালের ফল মূল আমার আশা থাকে রাইজলে মো এইটাই গুহারি যাতে কনকলতার গৃহভাগ এটিও দেখা নাই আর আহক কনকলতা গৃহলে জন্মস্থানলে আহক চাওক আর কনকলতার উপর ডাটাবিলাক লোক আর আমিও আহিবলৈ বা আহি পদদলা পাবলেও আমিও বহুত আশাবাদী আশা মানে আশা পালি আছো আমি এটা যাবলৈ ওলালো ইয়াতে তারপর এইটাই কনকলতা সেই বাসভবনটো আপোনালোকে চাওক তেখেতের ভতিজাক এতে আছে আর আপোনালোক আহক আহি পেলাই ঘরখন এবার চাওক কেনেকে মা কি অবস্থাত আছে কনকলতার কিছুমান চিহ্ন আছে ইয়াতে আপোনালোক আহি চাব পাৰিব ধুনিয়াকে আর এটা এইখানে কথা অসমৰ সৰু বা লড়া ছোৱালী বা সকলোৱে জনা দরকার কনকলতার বিষয়ে কারণ অসমত থাকি যদি আপনি কনকলতার বিষয়ে নাজানে আর আপনি অসমৰ এইবিলাক ইতিহাসত যার নাম সোণালী আখৰে লিখা আছে তেখেতৰ বিষয়ে যদি নাজানে তাই সকলো মিছা তো আহি পেলাই ঘরটো অকমান সময় রাখুক আপনার নিজকে খুব গৌরব অনুভব হব যে আপনি আর মোরও খুব ভাল লাগিছে আজি 15 আগষ্টৰ দিনা আহি তেখেতৰ ঘৰত আছো তেখেতৰ কথা পাতিছো পৰিয়ালৰ লগত আর খুব ভাল লাগিছে ফিল্ডতো আপোনালোক আহক আহি এবার ঘরটো ধুনিয়াকে চাওক তেওঁলোকৰ লগত কথা পাতক দুআষাৰ আৰু তেওঁৰ ইতিহাস জানক বিষয়ে গোটেইখিনি কথা ধুনীয়াকৈ জানক তো আজিলৈ আমি আৰু এবাৰ যাবলৈ ওলালোঁ।